আগতে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই এটি দুখৰ খবৰ শ্বেয়াৰ কৰিছে এই খবৰটো পোৱাৰ পিছত অসম তথা সমগ্ৰ অনুৰাগীসকলেও দুখত ভাগি পৰিছে এই খবৰটো পাই অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অতি মৰ্মাহত হ'লোঁ বুলি দুখ প্ৰকাশ কৰিছে সামাজিক মাধ্যমত ফেচবুকৰ পষ্টৰ জৰিয়তে আজি এঘণ্টা আগতে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই খবৰ প্ৰদান কৰি কয় যে অসমৰ লাই খুটা নোহোৱা হ'বতে নোহোৱা হ'ল মোৰ আপোন ককাই দেউজন সকলো সবিশেষ জানিবলৈ মোৰ এই ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ চাই থাকিব নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকে ভিডিঅ'টো কোনো স্ক্ৰিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণকৈ চাই থাকিব পাৰক ভিডিঅ'টো আৰম্ভ কৰোঁ সামাজিক মাধ্যমৰ ফেচবুকৰ জৰিয়তে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই দুখৰ খবৰটো প্ৰদান কৰিছে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই দুখৰ খবৰটো প্ৰদান কৰি কয় যে মোৰ ককাইদেউৰ দৰে আছিল তেখেত আৰু তেখেতৰ বিয়োগৰ খবৰে অতিকৈ দোষ দিছে অন্তৰত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে বিশিষ্ট পণ্ডিত ভাষাবিদ বিশ্বেশ্বৰ হাজৰিকাদেৱৰ প্ৰয়ানৰ শবৰে মৰ্মাহত কৰিলে অসমৰ বড়ো ত্ৰি বাৰ্ষিক অভিলাষ অসমীয়া ত্ৰি বাৰ্ষিক অভিধান অসমীয়া আদি কেৰি সু অমূল্য কণ্ঠৰাজিয়ে অসমীয়া সাহিত্য ভঁৰাল চহকী কৰা গৱেষক পণ্ডিত বিশ্বেশ্বৰ হাজৰিকাদেৱৰ প্ৰয়ণৰ খবৰ লবি অতিকৈ মৰ্মাহত কৰি তুলিছে ভাষাচাৰ্য অধ্যাপক গৰাকীৰ বিয়োগ জাতীয় জীৱনৰ বাবে উদগতি অৰণ্য অসমীয়া তেওঁৰ বিদেশী আত্মাৰ সদগতি কামনা কৰিলো আমিও আমাৰ চেনেলৰ পৰা পণ্ডিত বিশ্বেশ্বৰ হাজৰিকা দেৱলৈ তেওঁৰ বিদেশী আত্মাৰ সদগতিৰ অৰ্থে কামনা কৰিলোঁ তো মোৰ ভিতৰতো আছিল ইমানে ত' ঠিক আছে বাই বাই নতুন এটা ভিডিঅ'টো আপোনালোকক লগ পাম তো এতিয়ালৈ বাই বাই